তোরে 14-15 কেজি ওয়েট মানে কেনি উড়িলে মই একো মানে পাত্তাই পোৱা নাই খুব ভোক লাগে একদম রাইকখৰ লিখা মানে মিনিটে মিনিটে ভোকে লাগি থাকে কিছেন নাই গলু মলু হৈ আছে বাই বাই Bye bye. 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 ইমান ধুনিয়াকে একদম ফুই আছে দেখিছেন অকণমান কেংমেং কৰিছে এইজনে আজি কালি ৰাতি একেবাৰে নহুৱা হৈছে মানে ইমান আমনি কৰে ৰাতি কান্দে তাৰ পিছতে খুজকাহি ঘূৰি ফুৰিব লাগে মানে নিচুকাই নিচুকাই আৰু এনেকে এনেকে মানে অকণমান জোকাৰি জোকাৰি মানে খুজকাহি ঘূৰি ফুৰিব লাগে মানে ৰাতি তাই মানে শুবলৈ একেবাৰে মন নকৰে মানে দিনত শুই লয় আৰু এতিয়া কত দিন হ'ল মই মানে ভালকৈ শুবলৈ পৰা নাই অকল মই বুলিয়ে নহয় অমৰো মানে কষ্ট হৈছে কাৰণ তাৰ ডিউটি নথকাকেইদিনত বাৰু একো নাই কিন্তু মানে সেইকেইদিনত অকণমান ৰাতিপুৱা দেৰিলৈকে শুই দিব পাৰে কিন্তু ডিউটি থকা দিনাখন মানে দুইটাৰে মানে একদম দিগদাৰ হয় তাৰ বেছি হয় কাৰণ দিনটো ডিউটিতে গুচি যাব লগা হয় তাত শুবলৈ নাপায় মই বাৰু দিনটোত 10 মিনিটেই হওক 5 মিনিটেই হওক তাই শুলে মানে মানে লগতে বা আধা ঘণ্টাই হওক অকণমান হ'লেও শুবলৈ পাওঁ গৰম পানী সেক দিয়াটো হয় মোক মানে এইটো আজিকালি খুব প্ৰয়োজন হৈছে মোৰ ইমান বেছি মানে কঁকালৰ বিষ হৈছে চিজাৰিয়ান কৰাৰ পিছত মানে বহুতে কয় যে কঁকালৰ বিষটো মানে নাটৰে কঁকালৰ বিষ থাকিবই বুলি মোৰ মানে এতিয়া ৰেগুলাৰ মানে এইকেইদিন কি কাৰণে হৈছে নাজানো বাৰু আৰু এইটো কাৰণেও হ'ব পাৰে খুব বেছি কষ্ট হৈছে আৰু মানে তাইক লৈ লৈ পেলাই ৰাতি ৰাতি বহি থাকিব লাগে বা খোজকাঢ়ি ঘূৰি ফুৰিব লাগে দিনটোতো কষ্টখিনি থাকেই বিছনাতে থাকে আৰু এইটো মানে মোৰ পূৰা সংগী হৈ গৈছে মানে এইটো মোৰ মানে একদম পূৰা এইটো হ'লেহে মই এতিয়া শুব পাৰোঁ ৰাতিপুৱাই ভিডিঅ'টো ষ্টাৰ্ট কৰা কিন্তু আৰু ভিডিঅ'টো কণ্টিনিউ নকৰিলোৱে এতিয়া পিছবেলাহে মই আকৌ ভিডিঅ'টো কৰিবলৈ লৈছোঁ এইফালে পিহু বোলে আজি বতৰটো অকণমান ঠাণ্ডা মানে ঠাণ্ডা কৰিছে মোক আপোনালোকে ভিডিঅ'বোৰত অকণমান খিমখিম দেখিছেন নাই বাৰু ভিডিঅ'ত দেখিছেন নাই নাজানো বাৰু কিন্তু ৰিয়েলত মানে মানুহবোৰে মোক এতিয়া দেখি পেলাই কয় তই বহুত খিনাইছ দেই মই ইমান বেছি ভাল পাওঁ নহয় এইবোৰ বাৰু মুখৰ অকণমান ফেটছবোৰ বাকী আছেগৈ ইভাগে মানে মই বহুতখিনি খিনালোঁ যেতিয়া মানে মই ৰ'ব বহি লৈছোঁ দেই যেতিয়া মই প্ৰেগনেঞ্চিৰ লাষ্ট টাইমত মানে হেৰিয়ালে কি বুলি কয় ডক্টৰৰ ওচৰলৈ গৈছোঁ যিদিনা অপাৰেশ্যন কৰিব সেইদিনা মানে আগবেলা মোক এডমিট কৰাৰ আগতেতো ৱেইটটো জুখি লৈছিলে তেতিয়া মোৰ ৱেইট ওলাইছিলে 75 আৰু এতিয়া মানে মোৰ ৱেইটটো ৰ'ব ইয়াতে আছে মই জুখি দেখাইছোঁ আপোনালোকক এয়া এইখন মই অকণমান মাজলৈ আনি লৈছোঁ এতিয়া আকৌ 0.00 হ'ল এতিয়া উঠি চাইছোঁ দেই এয়া 60.70 ৰাতিপুৱা অকণমান কম ওলাইছিলে 60.15 নে 10 তেনেকুৱা কিবা এটা ওলাইছিলে মানে এতিয়া যিহেতু ভাত পানী খালোঁ সেইকাৰণে অকণমান মানে বেছি ওলাইছে আৰু হস্পিটেল যোৱাৰ দিনা মোৰ ৱেইট আছিলে 75 আৰু মানে ডেলিভাৰী হোৱাৰ পিছত অপাৰেশ্যন কৰাৰ পিছত যেতিয়া মই 6 দিনৰ পিছত ঘৰলৈ আহিছিলোঁ হস্পিটেলৰ পৰা তাৰপিছতে আহি মই ঘৰৰ এইখনতে জুখি চাইছিলোঁ তেতিয়া মোৰ ওলাইছিলে 68 সেইখিনি বাৰু বেবীৰ ৱেইট তাৰ পৰা পানী চানি আৰু কিবাকিবি থাকে সেইখিনিত কমি গ'ল তাৰপিছত যেতিয়া 68 ওলালে এতিয়া মানে মই সদায় জুখি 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 আছোঁ সেই কমি কমি গৈ গৈ এতিয়া 60 পাইছেগৈ আৰু এইখিনি মানে মুঠতে 14-15 কেজি ৱেইট মানে কেনি উৰিলে মই একো মানে পাত্তাই পোৱা নাই আৰু ভালেই পাইছোঁ বাৰু গৈ পেলাই 64-55 এনেকুৱা মান যদি হয়গৈ তেতিয়াহ'লে মই বহুত বেছি হেপ্পী কাৰণ আপোনালোকে জানেই আগৰ পৰাই মই ৱেইটটো কমাবলৈ চেষ্টাই কৰি আছিলোঁ
আৰু ক্ষীণ হলে ভালেই দিয়কচোন, শকত হলে বেয়া পায়। নাইছোঁ যদিও পিছে মোৰ পেটটো কমা নাই আকৌ দেই, পেটটো যে কেনেকৈ কমিব জানো পায়। চিজাৰিয়ান কৰাৰ পিছত যে মাইকী মানুহবোৰৰ মানে পেটটো অকণমান বাঢ়িয়ে থাকে, মোৰো বাঢ়িয়ে আছে চাওকচোন। এইয়া চাওক, দেখিছেন নাই, এইয়া গোলোমোলো হৈ আছে, মানে অলপমান কমিলে সেইখিনি, কিন্তু একেবাৰে মানে কমি যোৱা নাই। মই তাৰ কাৰণে ভাতটো অকণমান কমাই কমাই খাইছোঁ, মানে কম পৰিমাণে খাওঁ কিন্তু ঘনাই খাওঁ। ভোকটোতো লাগেই, পূৰা ভোক লাগে ফিডিং কৰাই থাকিলে, যিসকলে ফিডিং কৰায় সেইসকলে জানেই। এতিয়াতো এক্সাৰচাইজ কৰিবও নোৱাৰি আৰু ডায়েট কৰিবও নোৱাৰি, সেইকাৰণে কেতিয়া কমে কমিব আৰু পেটটো, কি হয় হ'ব আৰু। কিছুমানে বেল্ট মাৰে, ডক্টৰেও এডভাইচ কৰে বেল্ট মাৰিবৰ কাৰণে, কিন্তু পেটটো মানে মাজে মাজে অকণমান বিষাই থাকে, মানে কেতিয়াবা খুচি খুচি বিন্ধি ধৰে। মই মানে ভয়তে নাই মৰা, বেল্ট মাৰিলে কিজানি আৰু বিষাব বা আৰু কিবা হ'ব, মই মানে ভবাই নাই বেল্ট মৰাৰ কথা, সেইকাৰণে মৰাই নাই। কি হ'ব হ'ব আৰু, কেতিয়া কমে কমিব আৰু। আৰু ৱেইটটো যিহেতু কমিছে, পেটটো কমিবগৈ লাগে বাৰু। কাপোৰ জাতি আছোঁ মানে, শুই আছে এইফালে, একদম কাপোৰ এমোটামান ধোৱা আছিলে, তাকে বোলো যাবো। তাৰ মাজতে মই আপোনালোকক দুটামান বস্তু দেখাওঁ বুলি ভাবিছোঁ, বস্তু মানে কাপোৰেই আৰু। সেইকেইটা হৈছে এয়া, এইটো এইটো একদম পুৰা লং হয়, এইটো এটা ফিডিং ড্ৰেছ হয়, আপোনালোকে মোক এইটো পিন্ধা দেখিছেই। হাতটো ঘটি হয়, ইয়াত ইলাষ্টিক আছে ঘটি টাইপৰ, আৰু এইফালে দুটা ফিডিং কৰাবৰ কাৰণে দুটা মানে চেইন আছে। এনেকুৱাবোৰ ফ্লিপকাৰ্টত মানে খুব ধুনীয়াকৈ পাই যায়, মই আগতে নাজানিছিলোঁ, কিন্তু প্ৰেগনেণ্ট হৈ থাকোঁতে মানে মই পটকৈ পালোঁ, তো তেতিয়া অৰ্ডাৰ দিছিলোঁ। এইটো আগতে অৰ্ডাৰ দিয়া হয়, এতিয়া মোৰ খুব ধুনীয়াকৈ কামত আহি গৈছে, এইটো লং হয় অকণমান। তাৰপিছতে আৰু এটা দিছিলোঁ সেই প্ৰেগনেণ্ট হৈ থাকোঁতে, তেতিয়া মানে মোৰ লাষ্ট টাইমত কাপোৰবোৰ নোহোৱা হৈ গৈছিলেগৈ, কুৰ্তি চুৰ্তিবোৰ, সেই তেতিয়া একেচাতে অৰ্ডাৰ দিছিলোঁ এইটো এটা। এইটো খালি শ্বৰ্ট হয়, ইয়াৰ লগতে এটা ফৰ্মেল টাইপৰ মানে পেণ্ট আহিছিলে, চেম কালাৰৰ হয়। এইটো হাতটো দীঘল আছিলে, মাক মই হাতটো কাটি পেলাই চুটি কৰি দিবলৈ দিলোঁ। আৰু মই এতিয়া খীণাইছোঁ বুলি কৈছোঁ যে কাপোৰবোৰ বহলেই হৈ আছে, এইবোৰ চিলোৱাই নাই, মাক আকৌ চিলাই দিবলৈ ক'ব লাগিব, কাৰণ এতিয়া মানে মোলৈ দেখিছে নাই কিমান খীণাই গ'লোঁ, আৰু এইটো কাপোৰটো কিমান মানে মোৰ এতিয়া বহল হৈ আছে চাওক, এইবোৰ চিলাবলৈ আছেই। তো এইটোতো চেইন আছে ফিটিং কৰাবৰ কাৰণে। তাৰপিছতে আৰু এতিয়া নতুনকৈ দুটা অৰ্ডাৰ দিছোঁ, সেইটো হৈছে এইটো বহুত বেছি দীঘল নহয়, অকণমান ফ্ৰক টাইপৰে হয়, আৰু ইয়াতে খুব ধুনীয়া এটা ডিজাইন আছে এনেকুৱা টাইপৰ, এইটো হাততো আছে। আৰু এইটো হাতটো দীঘল আছিলে, মাক চুটি কৰি দিবলৈ দিলোঁ, ইয়াতো ফিটিং কৰাবৰ কাৰণে চেইন আছে। আৰু এটা হৈছে এইটো, এইটো এইটো খুব ধুনীয়া লাগিছে, এয়া এইটো বহুত বেছি দীঘল নহয়, খুব পাতল হয়, এতিয়া গৰমত পিন্ধি ভাল লাগিব। হাতটো দীঘল আছিলে, মায়ে কাটি চুটি কৰি দিলে, আৰু ইয়াতো ফিটিং কৰাবৰ কাৰণে চেইন আছে। এইকেইটা চব মানে মই ফ্লিপকাৰ্টৰ পৰাই অৰ্ডাৰ দিছোঁ, আপোনালোকে যদিহে এতিয়া যিসকল প্ৰেগনেণ্ট হৈ আছে সেইসকলেও মানে অৰ্ডাৰ দিব পাৰে, আৰু পিছততো এনেও কামত আহিবই, মোৰ এতিয়া যেনেকৈ মানে দৰকাৰ হৈছে। বেছি দামো নহয়, দামবোৰ মানে খুব ৰিজনেবল হয়, সেইকাৰণে মানে পিন্ধিবলৈও ভাল এতিয়া গৰমত, সেইবাবে অৰ্ডাৰ দিলোঁ। এতিয়া একদম পটাপট ওলাই ল'লোঁ, আজি একদম মানে ইমানেই স্পীডত ওলাইছোঁ। অমৰ গৈছিলে ডিউটিলৈ, ডিউটিৰ পৰা ফোন কৰিলে বোলে ঘৰলৈ যাম বুলি, তাৰপিছতে ফটককৈ মানে ডিচিশ্যনটো লৈ পেলালোঁ, মানে যোৱা কথা আছিলে কিন্তু আজিয়ে যে যোৱা কথা আছিলে সেইটো নহয়, মানে দুদিনমানৰ পিছত যাম বুলি ভাবিছিলোঁ, কিন্তু আজি মানে পটককৈ যাব লগা হৈ গ'ল। আৰু এয়া একদম বস্তু গোটেই খেচেলেং মেচেলেং, এইফালে অমৰে বেগ চেগ মানে মই পেকিং কৰিলোঁ, সি এতিয়া মানে নিবলৈ লৈছে, বিছনা একদম খেচেলো মেচেলো। সেয়াই আৰু, মানে বেবী থাকিলে বস্তু ঢেৰ লাগে নহয়, তাইও উঠিলে এতিয়া, তাইক মানে বাকীখিনি চব কৰাই থোৱা আছে, অকল কাপোৰকেইটা পিন্ধাবলৈ আছে, মই পিন্ধাই লওঁ, তাৰপিছতে গৈ আছোঁ। আৰু এটা বিশেষ কাৰণত গৈ আছোঁ, আপোনালোকে চাই থাকিব কি কাৰণেনো গৈছোঁ। আমি এতিয়া আহিলোঁ শিৱসাগৰৰ ক'ত এটা ৰংঘৰ চাৰিআলি ন, ৰংঘৰ চাৰিআলিত থকা মাৰুতি চুজুকি ডিলাৰলৈ, মানে আমাৰ গেৰেজত আৰু এখন নতুন গাড়ী মানে সংযোগ কৰিবলৈ, গাড়ীখন ল'ব এওঁলোকে, মোৰ জা হয় ছেকেণ্ডজনী, এতিয়া পিহুক লৈ আছে, আৰু এইফালে এইটো টিকলি, আৰু দাদা হেৰি
গাড়ী মানে কিবা কিবি কামত ব্যস্ত হৈ আছে আমি ইয়াতে ওয়েটিং ৰুমত বহি আছো এইফালে আহিছে ভাইটি এইফালে অমৰ আৰু টুনটুন আজি বহুত ফুৰ্তি হয়নে নতুন গাড়ী ল'ব হয়নে টুনটুন কেনেকুৱা লাগিছে এইফালে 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 গাড়ীখন কেনেকুৱা লাগিছে কেনেকুৱা লাগিছে মজা লাগিছে চলাব কোনে অঁ ই চলাব আৰু খুৰাকক কৈছে তুমি পিছত সোমাবা মই আগত সোমাম ই চলাব বোলে কেনেকুৱা লাগিছে গাড়ীখন কেনেকুৱা লাগিছে ভাল লাগিছে ভাল লাগিছে চুলিখিনি কোনে কাটি দিলে দেউতাই কাটিলে আমি ৱেইট কৰিয়ে আছো কাগজ পত্ৰ কাম হোৱা নাই এতিয়া চাহ খাইছোঁ চাহ ইয়াৰ পৰা দিছে ইয়াতে বহি আছো আৰু আৰাম এ চি ৰুমত সিহঁতে তাতে কাগজ পত্ৰ কাম কৰি আছে ভাইটিহঁতো তালৈ গ'ল এতিয়া নতুন গাড়ী এতিয়া ঘৰ পাইছেহিহে আন্ধাৰেই হ'লগৈ কাগজ পত্ৰৰ কাম থাকে যে বহুত দেৰি হ'ল আৰু এইখন হৈছে এল্ট' কে10 এতিয়া মায়েবোৰ নিয়ম কৰিছে হেৰি আকৌ এইবিলাক আকৌ দেউতা মা কেনেকুৱা লাগিছে ঘৰত দুখনকৈ গাড়ী হ'ল কেনেকুৱা লাগিছে বোলো ঘৰত এতিয়া দুখনকে গাড়ী হ'ল ভাল লাগিছে ভাল লাগিছে কান্দিছে কেলে আকৌ ভালে লাগিব লাগে আকৌ আহক আমি ঘৰ আহি পালোহি আৰু এতিয়া ৰাতি 11টা বাজিলে আৰু মই এতিয়াহে ভাত খাইছোঁ মানে বাহিৰত মানুহবোৰে ভাত খাই আছে তাৰপিছতে মানে মানুহ পাৰ্টি মানে খাবলৈ মানুহ মাতিছে বহুতখিনি সেইকাৰণে বহুত দিগদাৰ হৈছে যে চবেই খাবলৈ সেইকাৰণে মোক আগতীয়াকৈ মানে ভিতৰতে দি দিছে মোৰ ফিডিং কৰাই থকা যে ভোক লাগে সেইকাৰণে ভিতৰতে দিছে এইফালে খাই আছোঁ আৰু এইফালে পিহু আমাৰ হৈ আছে মানে তাইকো চাই আছোঁ ভাতো খাই আছোঁ এইফালে খানা নতুন গাড়ীত আমি ফুফু যাবলৈ লৈছোঁ ঘৰত থকা ভাগে এইফালে এয়া পিহুৰ সৰু বৰমাক আৰু তেওঁলোকৰে গাড়ী আমি এতিয়া এনেই আৰু মানে ঘৰত থকা ভাগে ওলাইছোঁ এনেই ৰাস্তাত অকণমান ফুৰি আহোঁগৈ নতুন গাড়ীত উঠি পেলাই আমি পিছবেলা যামেইগৈ সেইকাৰণে এতিয়া উঠি লওঁগৈ এয়া আমি এতিয়া নতুন গাড়ীত এইফালে পিহু ক'ত টুনটুনৰ নতুন গাড়ী ন তাৰপিছত এইফালে খুৰীয়েক কি বুলি কয় বৰমাক গৈছে কাপোৰ এখন আনিবলৈ এইফালে অমৰে চলাব দাদা হেৰি এইটো কি বুলি কয় কেনিবা গৈছে কিবা কামত আমি একদম নতুন গাড়ীত এতিয়া উঠি লওঁ কি কৈছে ছিট বেল্টটো জৰুৰী ন সেইকাৰণে মাৰি দিছে অমৰে সেয়া বৰমাক আহিলে এইজনী আমাৰ পিহু আৰু এইফালে ককায়েক টুনটুন মানে ইয়াৰ নাম তোমাৰ নামটো কি ৰিশান কলিতা আৰু আমাৰ এয়া ভনীয়েক হৈছে ৰিয়ানচি কলিতা ককায়েক ভনীয়েক মানে দুইটা একদম নাম মিলি মিলি এনেকৈ আৰু এতিয়া আমি যাবলৈ লৈছোঁ আৰু বোলে মই এনেকৈয়ে ওলাইছোঁ এতিয়া গৰমত চাদৰ মেখেলা পিন্ধিবলৈ মন যোৱা নাই সেইকাৰণে যাবলৈ ওলাইছোঁ দেউতাই বাৰীৰ একদম ঢেৰ কিবা কিবি দিলে জলকীয়া ভেন্দি আৰু কি কি শাক পাচলি এইফালে বৰমাকে লৈছে পিহুক বৰমাকতো আমাৰ লগত এতিয়া যাবগৈ এইফালে মা বাই বাই মা বাই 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 দিছে অঁ সঁচাকৈ হেৰি কৰি দিছে অঁ দেউতা কাম কৰি আছে দেই সেইকাৰণে এনেকৈ আছে লেতেৰা পেতেৰাকৈ বাৰীলৈ গৈছিলে মানে এই বায়েকহঁত পিহুৰ বাই বাই ব'লা ব'লা যাওঁ ব'লা কি হ'ল আহক আকৌ কান্দিছে
মায়ে জামৰ মত সদায় কান্দে আৰু কি কৰিবা যাওঁ ৰে বতৰ বেয়া কৈছে ৰাজমাই পাৰ হৈ আহিছো আৰু বতৰটো বহুত বেছি বেয়া একদম কুল্লা মুলা কৰি আনিছে আন্ধাৰ তাকে পাওঁগৈ নে নেপাওঁগৈ জানো বতৰ মানে বৰষুণ দিয়াৰ আগতে বৰষুণ দিলে বাৰু একো নাই কিন্তু আজিকালি ধুমুহা বতাহটো মানে একদম বৰ বেছিকৈ মাৰে সেইটোলৈ ভয় লাগে আমি আহি পালোহি আৰু আহি পেলাই মই গা পা ধুই ল'লোঁ বৰ গৰম মানে মানে ক'ৰবাৰ পৰা আহিলে এনেই গাটো নধুলে মানে বৰ অশান্তি লাগে সেইকাৰণে গা পা ধুই আজৰি হৈ তাইক খুৱাই বোৱাই এতিয়া পিহু হ'লে আৰু আমি খাবলৈ লৈছোঁ এতিয়া খাবলৈ লৈছোঁ কি মেগী মানে ইনষ্টেণ্ট আৰু পটাপট বনাই মানে এতিয়া যিটিখন বনাই থাকিবলৈও মন যোৱা নাই আৰু ভোকো লাগিছে মোৰ মানে এতিয়া খুব ভোক লাগে একদম ৰাক্ষসৰ লেখীয়া মানে মিনিটে মিনিটে ভোকেই লাগি থাকে সেইকাৰণে মেগীকে বনাই ল'লোঁ ঘৰত ভাত খাই আহিছিলোঁ তথাপি আৰু খোৱা সময় হ'ল দুপৰীয়াতে খাইছিলোঁ এতিয়া একেবাৰে পিছবেলা হ'ল এতিয়া কেইটা বাজিলে পাঁচটা বাজিলে ন পাঁচটা বাজি গ'ল তো ভোক লাগিছে সেইকাৰণে আৰু লগত লৈছোঁ আম এইয়া পকা পকা আম মই আম খাই বহুত বেছি ভাল পাওঁ কিন্তু এই যে পোক লগা আমবোৰ সেইবোৰ খালি মই নাখাওঁ আকৌ দেই মই বৰ বেয়া পাওঁ সেইবোৰ মিঠা একদম ধুনীয়া আম হ'ব লাগে মই খাই বেলেগ ভাল পাওঁ আপোনালোকে কোনে কোনে আম খাই ভাল পায় কমেণ্টত জনাবচোন আৰু এতিয়া কম্বিনেশ্যন দেখিছে নাই মেগী আৰু আম লগতে কাটি লৈছোঁ মানে আমকেইটা মায়ে দি পঠাইছিলে ঢেৰ কিবা কিবি টোপোলা পাতি দি পঠিয়াইছে চাউল দিছে ঘৰৰ আম তাৰপিছতে পদিনা ঘৰৰে বাৰীত হোৱা মই কৈছিলোঁ দেউতা বাৰীলৈ গৈছিলে বুলি তাৰপৰা পকা জলকীয়া অলপমান লৈ আহিছোঁ এইবাৰ মানে আচাৰ বনোৱা মোৰ নহ'ল কাৰণ জানিছে আৰু বিহু মানে হ'ল এতিয়া মানে মই ইমান আচাৰ বনাব পৰাকৈ মানে সময় মোৰ হাতত এতিয়া নাই গতিকে এইবাৰ আচাৰ একেবাৰে বনোৱা নহ'ল সেইকাৰণে মায়ে ঘৰৰ জলকীয়া পকা জলকীয়া মানে শুকুৱাই থৈছিলে মই সেইখিনিকে লৈ আহিছোঁ তেলত ভৰাই ৰাখিম আৰু পিছত তেনেকৈ মানে খাব পাৰিম আৰু আচাৰটো বনোৱা নহ'বগৈ সেয়াই আৰু এতিয়া খাই লওঁ আৰু আজিৰ এই ভিডিঅ'টো ইমানতে সামৰোঁ ভিডিঅ'টো বহুত বেছি দীঘল হ'ল আৰু আজিকালি দুই তিনিদিনৰ ভিডিঅ' বনাইহে এটা ভিডিঅ' দিছোঁ দেই কাৰণ জানিছেই নহয় সময়ৰ অভাৱ যদিহে এই ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক কৰিব ধুনীয়া ধুনীয়া কমেণ্ট কৰিব আৰু আমাৰ চেনেলটোত যদি আপুনি প্ৰথমবাৰৰ কাৰণে আহিছে তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত যিটো বেল আইকন আছে সেইটো প্ৰেছ কৰি অল কৰি থ'বলৈ একেবাৰে নাপাহৰিব পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে লগ পাম আজিলৈ আহোঁ বাই বাই